ছাৰ বাইদেউসকল, আজি আমি শিকিম যে আমাৰ মোবাইল লেপটপত আমি কেনেদৰে পাৱাৰ পইণ্টৰ ব্যৱহাৰ কৰি কেনেদৰে ক্লাছবোৰ ৰেডি কৰিব পাৰোঁ। পাৱাৰ পইণ্টৰ বিষয়ে মই অকণমান দেখুৱাই দিছোঁ। দেখিছে মাইক্ৰ'ছফ্ট অফিচ পাৱাৰ পইণ্ট, এইটো মই খুলি লৈছোঁ। প্ৰথমতে আমি এনেকৈ এখন ফাৰ্ষ্ট শ্লাইড এখন দেখা পাম। এই শ্লাইডখন আমি ৰেডি কৰিব লাগিব। শ্লাইডখন উলিয়াই লৈছোঁ। তাৰপিছত মই ইয়াতে যিটো ক্লিক টু এড টাইটেল, এই ক্লিক টু এড টাইটেলত মই টাইটেলটো লিখিব লাগিব। ধৰক মই সিদিনাখনৰ কাৰণে তৈয়াৰ কৰিছিলোঁ। ইয়াৰ আগতে মই আৰু এটা কাম কৰি লওঁ। যিহেতু মই এইটো বনাম, গতিকে ইয়াৰ লগত মই ৱৰ্ডটো খুলি লৈছোঁ, যাতে মই লিখিবলগীয়া তাত ডাইৰেক্ট নহয়, জাষ্ট কপি পেষ্ট কৰি আনিম। ইয়াতে এটা মই ফল্ডাৰ উলিয়াই লৈছোঁ। পৰিৱেশ প্ৰদূষণ নামৰ যিটো ফাইল আছে, সেই ফাইলটো মই উলিয়াই লৈছোঁ ৱৰ্ডত। তাৰপিছত আমি আকৌ পাৱাৰ পইণ্টত যাম। ইয়াৰ পৰা জাষ্ট কপি পেষ্ট কৰি বস্তুবোৰ লৈ যাম। তাত লিখি থাকিব লগা নহয় আৰু তেতিয়া পাৱাৰ পইণ্টত, তো আমাৰ টাইম ছেভ হ'ব। এনেদৰে আমি যদি ৱৰ্ডত ধৰক উলিয়াই লৈছোঁ আগতে, এইখিনি ধৰক মই এতিয়া পাৱাৰ পইণ্টত লিখিম। পাৱাৰ পইণ্টত ক্লাছ এটা বনাম। তো কেনেকৈ বনাম? তো পাৱাৰ পইণ্টলৈ আহিলোঁ, ডাঙৰ কৰি লৈছোঁ স্ক্ৰীণখন। এখন মই একচুৱেলি ট্ৰেইনিঙৰ সময়ৰ কাৰণে লৈছিলোঁ, ছানডে ৰবিবাৰ, গতিকে মই ইয়াতে লিখিছিলোঁ যে ৱেবএক্স অনলাইন ক্লাছ ধৰক লিখিলে অন ডেটটো দি দিলোঁ ধৰক 2/8/2020 এনেকৈ দিলোঁ। তাৰপিছত এইটো ড্ৰেগ কৰি, যিহেতু এইটো আমাৰ ওপৰত হ'ব লাগিব, তো টাইটেল হয়, গতিকে আমি ওপৰত লৈ গ'লোঁ। ওপৰত লৈ যোৱা হ'ল। নেক্সট তলত আমি লিখিম, এইটো মিলাই লৈছোঁ, ওপৰলৈকে লৈ গৈছোঁ। ইয়াতে ধৰক অসমীয়াত লিখিম যে আমাৰ ক্লাছটো, যিহেতু পাঠটো উলিয়াই লৈছোঁ পৰিৱেশৰ, গতিকে ইয়াতে লিখিলোঁ পৰিৱেশ অধ্যয়ন। তেনেদৰে আমি লিখিব পাৰোঁ। মই প্ৰথমতে লিখি দেখাই আছোঁ। প্ৰথম এইখিনিতো আমি টাইটেলখিনিতো লিখিবই লাগিব। তাৰপিছত আমি ইয়াতে কালাৰ, ফণ্ট, চাইজ এইবিলাক চেঞ্জ কৰি দিম। কালাৰটো ধৰক মই ৰেড কৰি দিলোঁ, ওপৰতে আছিলে। চাইজটো অলপ ডাঙৰ কৰি দিলোঁ, আৰু ফণ্টটো ইমান ভাল লগা নাই, গতিকে এইটো ধৰক মানে বেলেগ এটা ফণ্ট, ইয়াতে ফণ্ট পাই এইটোত ফণ্ট এটা চিলেক্ট কৰি দিলোঁ। এইটো ভাল লাগি আছে, এইটো ফণ্ট ৰাখি দিলোঁ। নেক্সট লিখিম পাঠ নম্বৰ। ধৰক পৰিৱেশৰ এইটো আছিলে 10 নম্বৰ পাঠ, গতিকে মই লিখিছোঁ পাঠ 10 পৰিৱেশ প্ৰদূষণ। নামটো লিখি দিছোঁ ক্লাছৰ, আজি কি ক্লাছ হ'ব এই ক্লাছটোৰ নামটো লিখি দিলোঁ। তাৰপিছত তলত ইয়াতে ধৰক কালাৰটো চেঞ্জ কৰি দিলোঁ। কালাৰটো ইয়াতে গৈ আমি কালাৰবোৰ চিলেক্ট কৰোঁ, সেউজীয়া ৰাখি দিলোঁ। নেক্সট আমি ধৰক নামটো লিখিলোঁ, মোৰ নামটো লিখি দিছোঁ। নামৰ আগত অৱশ্যে প্ৰস্তুতকৰ্তা বুলি লিখিব পাৰি। এই ছেটিংছবোৰ চাই ল'ব যাতে মানে সলনি হৈ নাযায়। এতিয়া ধৰক মই লিখি দিলোঁ প্ৰস্তুতকৰ্তা। নামটো লিখি দিলোঁ। তো এই শ্লাইডখন হৈ গ'ল। ইয়াৰে কালাৰটো আমি চেঞ্জ কৰি দিওঁ। প্ৰত্যেকটোৰে ধৰক বেলেগ বেলেগ কালাৰ ৰাখি দিলোঁ। তাৰপিছত আমাৰ নেক্সট কাম হ'ব অকল এনিমেশ্যন কৰা। তো এনিমেশ্যনটো চাই লওক যে এনিমেশ্যনত যাব, ওপৰত লিখা থাকিব এনিমেশ্যন বুলি। তাতকৈ ধৰক মই এইটো এনিমেশ্যন দিলোঁ, শ্ল' কৰি দিলোঁ, ফাষ্ট হৈ আছে। অন মাউচ ক্লিক কৰি ৰাখিব, তেতিয়া আপুনি ষ্টপ মানে প'জ আৰু প্লে কৰি থাকিব পাৰিব। তাৰপিছত আমাৰ ধৰক এই যিটো লিখি থকা পাৰ্ট আছে, এই পাৰ্টটোৰ এনিমেশ্যন কৰিম।
তো কেনেকৈ আহিব এইটো ভাল লগা নাই নেক্সট এনেকৈ আমি ইয়াতে এনিমেশ্যনবোৰ আছে যিটো আপোনালোকৰ ভাল লাগে ধৰক মই এইটো মোৰ ভাল লগা নাই ধৰক মই স্লাইডিং কৰি আহিব বিচাৰিছোঁ গতিকে এনেকৈ আহিছে এইটো ধৰক ভাল লাগিছে এইটো সিলেক্ট কৰি দিলোঁ নেক্সট এইটো ইমান বেছি ওপৰত হৈ গৈছে অলপ তললৈ নমাই আনিলোঁ তো এইটো পেজ হৈ গ'ল তো নেক্সট পেজলৈকে আমি যাবৰ কাৰণে আমি হোমত ক্লিক কৰিব লাগিব নিউ স্লাইড মই এবাৰ ধৰক ব্লেংক ৰাখি দিছোঁ ইয়াতে ধৰক মই এতিয়া প্ৰথম ছবি এটা ইনচাৰ্ট কৰিম কি কৰিব লাগিব ইনচাৰ্টত ক্লিক কৰিব লাগিব পিকচাৰ বুলি আছে পিকচাৰত ক্লিক কৰিব লাগিব আৰু আপুনি য'ত পিকচাৰ আপোনাৰ ৰাখে সেই ফল্ডাৰলৈকে যাব লাগিব ফাৰ্ষ্ট মই ধৰক ইয়াতে গৈছোঁ ডেস্কটপত গৈ ইমেজত ক্লিক কৰিছোঁ কিনো ইমেজ আছে চাই লওঁ যিকোনো এটা ইমেজ আপোনালোকক দেখুৱাবৰ কাৰণে লৈ লৈছোঁ 34টো লৈ লৈছোঁ ধৰক এইটো ইনচাৰ্ট কৰি দিব লাগিব তো এইটো আহি যাব ইয়াতে স্লাইডত আহি যাব স্লাইডত অহাৰ পিছত আপোনালোকে ইমেজটো যিটো ঠাইত প্লেচ কৰিব বিচাৰে য'ত ৰাখিব বিচাৰিছে স্লাইডখনৰ সেই ঠাইত ৰাখি দিয়ক নেক্সট ধৰক মই ইয়াতে কিবা লিখিম এতিয়া কাষৰ এইটো যিটো হোৱাইট পৰ্চন আছে ইয়াতে ধৰক মই কিবা এটা লিখিম তো ইয়াৰে কাৰণে কি কৰিব লাগিব আকৌ মই ইয়াতে লিখা আছে এইটো মই কি কৰিলোঁ কপি কৰি ল'লোঁ ফাৰ্ষ্ট সিলেক্ট কৰিলোঁ তাৰপিছত তাৰ ওপৰতে ৰাইট ক্লিক কৰি বা আপুনি Ctrl+C কৰিও কিনেও কপি কৰিব পাৰে কপি হৈ গ'ল নেক্সট আকৌ যাম ইয়াতে আকৌ কি কৰিব লাগিব ডাইৰেক্ট কপিটো পেষ্ট কৰি দিলে নহ'ব ইনচাৰ্টত গৈ টেক্সট বক্স আমি ক্ৰিয়েট কৰিব লাগিব টেক্সট বক্স ক্ৰিয়েট কৰাৰ পিছত তাত আপুনি Ctrl+V মাৰক বা পেষ্ট কৰক ইয়াতে গৈ পেষ্ট হৈ গ'ল তাৰপিছত ইয়াতে গৈ আমি ফাৰ্ষ্ট সিলেক্ট কৰি ল'ব লাগিব ইয়াতে ফন্টটো ধৰক ভাল লগা নাই ফন্টটো একে ফন্ট কৰি দিলোঁ আগৰ নিচিনাকৈ সাইজটো অলপ ডাঙৰ কৰি দিলোঁ এতিয়া অলপ ঠিক লাগিছে কালাৰটো চেঞ্জ কৰি দিওঁ ব্লু কৰি দিলোঁ তো আমাৰ এইখিনি হৈ গ'ল নেক্সট আমি ধৰক আৰু মানে কথা আনিম আমি আকৌ ৱৰ্ডত যাম ৱৰ্ডত গৈ তাৰ নেক্সট লাইনটো ধৰক আনিম আকৌ সিলেক্ট কৰিলোঁ Ctrl+C মাৰি বা ইয়াতে ওপৰত ৰাইট ক্লিক কৰি কপি কৰিব পাৰোঁ কপি কৰি আমি আকৌ ইয়াতে আহিম ইয়াতে আকৌ আগৰ নিচিনাকৈ আমি ইনচাৰ্টত গৈ টেক্সট বক্স ক্ৰিয়েট কৰিব লাগিব টেক্সট বক্সটো সিলেক্ট হোৱা নাই সিলেক্ট কৰি ল'ব লাগিব ইয়াতে প্ৰেছ কৰিলে টেক্সট বক্স আহি যাব এতিয়া আকৌ Ctrl+V মাৰি আমি আনিব পাৰোঁ এতিয়া চাওক ছবিৰ ওপৰলৈকে গুচি গৈছে গতিকে আমি এইটো ড্ৰেগ কৰি ছবিৰ পৰা সাইড কৰি দিব পাৰোঁ আৰু ওপৰলৈকেও লৈ যাব পাৰোঁ এতিয়া ধৰক সিলেক্ট হৈ আছে গতিকে আমি ইয়াৰে ফন্ট আৰু ফন্ট সাইজ আৰু ফন্টটো আমি সলনি কৰি দিলোঁ সাইজটো সলনি কৰি দিলোঁ ডাঙৰ হৈ গ'ল এবাৰ নেক্সট কালাৰ ইয়াৰ পৰা যিকোনো এটা আমি কালাৰ লৈ ল'ব পাৰোঁ এইখিনিলৈকে হৈ গ'ল নেক্সট আমি প্ৰত্যেকটো স্লাইডৰে এনিমেশ্যন কৰিব লাগে এনিমেশ্যন কৰিলে ভাল হয় ইয়াতে ধৰক এইটো এনিমেশ্যন কৰিলোঁ ইয়াতে শ্ল' কৰি দিলোঁ দেখাত ভাল লাগিব শ্ল' হৈ আহিলে নেক্সট আমি পিকচাৰটো এনিমেশ্যন কৰিম পিকচাৰটো কেনেকুৱাকৈ এনিমেশ্যন কৰিম ইয়াতে এনিমেশ্যন কেইটা লিখা আছে ফেড ৱাইপ ফ্লাইং মোড ৱাইপটো ভাল লাগিছে এতিয়া ৱাইপটো কৰি দিলোঁ নেক্সট আমি ধৰক এতিয়া এই লাইনটোৰ এনিমেশ্যন কৰিম এই লাইনটোত সিলেক্ট কৰি ল'ব লাগিব তাৰপিছত ইয়াতে গৈ আমি যিকোনো এটা এনিমেশ্যন ইয়াৰ পৰা বাছি ল'ব পাৰোঁ হৈ গ'ল নেক্সট এইটো লাইনৰ এনিমেশ্যন কৰিম এনিমেশ্যন এটা বাছি ল'লোঁ তাৰপিছত হৈ গ'ল এতিয়া চাওক আমাৰ যিটো প্ৰথম লাইন সেইটো পিছত আহিছে কাৰণ আমি তাৰ এনিমেশ্যনটো পিছত কৰি দিলোঁ গতিকে মনত ৰাখিব যিটো এনিমেশ্যন আপুনি আগত কৰে সেইটো এনিমেশ্যন হ'ব গতিকে আমি পিছত এইটো আমাক পিছত লাগে গতিকে এইটো এনিমেশ্যন আকৌ এবাৰ কৰি দিওঁ এই পিছত আহিব চাব এবাৰ দেখিছে পিছত আহিছে তো এনিমেশ্যনবোৰ আমি যেনেকৈ কৰোঁ তেনেকৈয়ে আহিব প্ৰথম যিটো এনিমেশ্যন কৰিম সেইটো আহিব তাৰপিছতো যিটো কৰিম সেইটো আহিব তাৰপিছত আমি গৈ শ্লাইড শ্ব'ত গৈ ফ্ৰম বিগিনিং তো কেনেকৈ শ্লাইডটো আমাৰ তৈয়াৰ হৈছে এইটো আমি চাব পাৰোঁ চেক কৰি অন মাউচ ক্লিক আমি কৰি গৈ আছোঁ এনেদৰে আহি আছে য'ত লাগে আমি তাত পজ কৰি দিব পাৰোঁ এতিয়া ধৰক মই অকণমান আগৰ পৰা দেখুৱাইছোঁ এইটো আমাৰ হৈ গ'ল তাৰপিছত আমি ধৰক
শ্লাইড শ্ব' কৰিম। শ্লাইড শ্ব'ত গ'লোঁ, শ্লাইড শ্ব'ত গৈ ফ্ৰম বিগিনিং কৰিলোঁ। আমি ধৰক প্ৰথমতে এইখিনি কৰিলোঁ, আমি ইয়াতে ৰখাই থৈ দিব পাৰোঁ যে আজি ৱেবএক্স অনলাইন ক্লাছ তাৰিখটো ধৰক দি দিলোঁ। তাৰপিছত আমাক নেক্সট লাইনটো লগা হ'ল, আমি আকৌ মাউচত ক্লিক কৰি দিলোঁ, নেক্সট লাইনটো আহি গ'ল। আকৌ আমি ইয়াতে আমি ৰখাই থৈ দিব পাৰোঁ। তাৰপিছত আমাক ধৰক আৰু নেক্সট লাইনটো লাগে, তেতিয়াহ'লে আমি আকৌ আনি দিলোঁ এনেকৈ, আমি ইয়াতে ৰখাই দিলোঁ, নেক্সট লাইনটো আহিল। ইয়াতে আমি অলপ সময় ৰখাই থৈ দিব পাৰোঁ। তাৰপিছত আমি ডিছকাছ কৰিলোঁ ষ্টুডেণ্টৰ লগত অলপ, যে আজি তোমালোকৰ পৰিৱেশ অধ্যয়নৰ 10 নম্বৰ পাঠটো পৰিৱেশ প্ৰদূষণটো মানে কৰোৱা হ'ব। কোনে কৰাব তেওঁলোকে দেখিবই। তাৰপিছত আমি ধৰক নেক্সট শ্লাইডটো আনিলোঁ, এনেদৰে ছবিটো আহিল। প্ৰথমতে ছবিখন চাই কিনে তেওঁলোকক কিছুমান বুজিবলৈ দিয়া হ'ল বা সুধিলোঁ, আমি কিবা প্ৰশ্ন সুধিলোঁ। তাৰপিছত নেক্সট লাইনটো আনিলোঁ, এইটো লাইনৰ ওপৰত আমি অলপ বুজাই দিলোঁ। তাৰপিছত ধৰক নেক্সট লাইনটো আহিল, সেইটো লাইনৰ ওপৰত বুজাই দিলোঁ। এনেকৈ আমি কৰি গৈ থাকিব পাৰোঁ। তো নিশ্চয় আপোনালোকে বুজি পালে। আৰু শেষত ছেভ কৰি দিম। ছেভ কৰি আমি কি কৰিম, নামটো ৰাখি দিম আমাৰ, মই দি চাইছিলোঁ অসমীয়াত লিখিলোঁ, ছেভ নহয়। কাৰণ ইয়াতে এটা পাৰ্টিকুলাৰ আপুনি নামটো দিওঁতে সদায় মনত ৰাখিব লাগিব যে তাত কোনো ধৰণৰ চিম্বল থাকিব নোৱাৰে, অকল আপোনাৰ লেটাৰ আৰু নিউমেৰিক থাকিব পাৰে, কিন্তু চিম্বল থাকিলে ছেভ নহয়। গতিকে আমি এইটো কাটি দিলোঁ আৰু ৱেবএক্স অনলাইন ক্লাছ 02 থাকি গ'ল। ছেভ কৰি দিলোঁ, ছেভ হৈ গ'ল। এইটো এতিয়া আমি কাটি দিলোঁ। ক'ত ছেভ হৈছে এইটো আমি চাই লৈছোঁ। সাধাৰণতে আমাৰ ডকুমেণ্টছত ছেভ হ'ব। গতিকে আমি ডকুমেণ্টছলৈকে গৈ চাওঁ। কম্পিউটাৰ যিটো আছে সেইটো খুলি ল'লোঁ, ডকুমেণ্টছটো খুলি ল'লোঁ। ইয়াতে গৈ আমি যিটো নাম দিছিলোঁ নামটো মনত ৰাখিব, ৱেবএক্স অনলাইন ক্লাছ 02 আছিলে। গতিকে সেইটো দেখিছে, আহি গৈছে। এতিয়া ইয়াক আমি কি কৰিব পাৰোঁ, এইটো খুলি ল'লোঁ, দেখিছে আহিছে। আমি কৰাটো হয়, তাৰমানে এইটো কাটি দিলোঁ। আমি আকৌ গম পালোঁ যে ইয়াতে আমাৰ ছেভ হৈ আছে। এতিয়া আমি কি কৰিলোঁ, ইয়াক ধৰক মোবাইলত লৈ ল'লোঁ। লেপটপত আমাৰ প্ৰায় মানে নেটৱৰ্কৰ কাৰণে প্ৰব্লেম হ'ব পাৰে ক্লাছটো কৰোঁতে। গতিকে আমি যদি মোবাইলৰ পৰা শ্ব' কৰিব লাগে, মোবাইল লৈ ল'লোঁ। মোৰ মোবাইল ইনচাৰ্ট হৈ গ'ল। ইয়াতে কপি কৰিলোঁ, কপি কৰি লৈ আহিলোঁ। মই ধৰক SD কাৰ্ডত ৰাখিম, পেষ্ট কৰি দিলোঁ। হৈছেনে নাই আমি এইটো এবাৰ চেক কৰি চাম, কাৰণ কেতিয়াবা নহ'ব। মোৰ চাওক প্ৰথমটো পেষ্ট হোৱা নাই, ইয়াতে মই বিচাৰি চালোঁ, ইয়াতে সেই ফল্ডাৰটো নাই। মই আকৌ ৰিফ্ৰেছ কৰি চাম, কিজানি আছে ক'ৰবাত। ৰিফ্ৰেছ কৰিলোঁ, আকৌ চেক কৰিলোঁ, নাই হোৱা। ৱেবএক্স ক্লাছ আছে, কিন্তু ৱেবএক্স অনলাইন ক্লাছ 02 নামৰ আছিলে ফাইলটো। গতিকে আমি ভালদৰে ইয়াক প্ৰথমতে বিচাৰি চাম। কনফাৰ্ম যেতিয়া আমি হৈ যাম যে ইয়াতে নাই, আমি কি কৰিব লাগিব, সেইটো আকৌ এবাৰ ট্ৰাই কৰিব লাগিব, কপি কৰি পেষ্ট কৰাৰ। কাৰণ কেতিয়াবা নহয়, যেনেকৈ মোৰ এইটো প্ৰথম ট্ৰায়েলত হোৱা নাছিলে। আমি আকৌ বেক হৈ গ'লোঁ। ৱেবএক্স অনলাইন ক্লাছ আছিলে আমাৰ এই পাৱাৰপইণ্ট প্ৰেজেণ্টেশ্যনটো, কপি কৰিলোঁ। আকৌ SD কাৰ্ডটো খুলি ল'লোঁ। এইবাৰ গৈ আকৌ ডাইৰেক্ট ইয়াতে পেষ্ট কৰি দিলোঁ। ইয়াতে হৈছেনে নাই আমি এবাৰ চাম। এইটো দেখিছে, আহি গৈছে। তাৰমানে আমাৰ এইটো আহি গৈছে। এতিয়া আমি ইয়াতে কি কৰিব পাৰোঁ, ডাইৰেক্টলি মোবাইলৰ থ্ৰুৰে আমি ইয়াক চলাই গৈ এইটো আমি কৰি গৈ থাকিব পাৰোঁ। প্ৰথমতে প্ৰেজেণ্টেশ্যনটো এনেদৰে বনাই ল'ব, ক্লাছত ডাইৰেক্ট এইটো শ্ব' কৰি গৈ থাকিব আৰু আপোনালোকে ক্লাছটো কৰি গৈ থাকিব। তো ক্লাছটো সকলোৱে চোৱাৰ বাবে সকলোকে ধন্যবাদ। তো ক্লাছটো এৰিছোঁ আজি ইয়াতে।